নমস্কাৰ, আসাম টকছৰ বিশেষ অনুষ্ঠান হঠাৎৰ মাজলৈ মই ঋতুস্মিন শৰ্মাই আপোনাক স্বাগতম জনাইছোঁ। এজন বিশেষ যুৱকৰ আজি কাহিনী লৈ আহিম, যিজন যুৱকক আমি সহায় কৰিব লাগে। আমি সেই যুৱকজনক লৈ এখন আজি যুদ্ধ কৰিম। সঁচাই এজন যুৱক আৰু আসাম টকছৰ এখন বিশেষ যুদ্ধ, যিখন যুদ্ধৰ যোদ্ধা আপুনি হ'ব পাৰিব। যুৱকজনৰ ভৰিৰ চাৰিওটা গাঁঠি নাই, জিভাখনো যুৱকজনে লৰচৰ কৰিব নোৱাৰে। তথাপি তেওঁ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ছাত্ৰ, মেট্ৰিকতো খুব ভাল ৰিজাল্ট কৰিছে। সি পৰীক্ষা দিয়ে, পৰীক্ষাত ভাল ৰিজাল্ট কৰিছে। পৰীক্ষাত বহি সি কথাবিলাক কৈ যায়, উত্তৰবিলাক কিন্তু আনে লিখি যায়। এনেকৈ আগুৱাই গৈছে সেই যুৱকজন। যুৱকজনৰ দুয়োখন হাতত এটাও আঙুলি নাই, তথাপিও অনায়াসে সকলো কাম কৰে সেই যুৱকজনে। জিভাখন লৰচৰ নহয়, তথাপি সুন্দৰ গান গাব পাৰে। এই যুৱকজনৰ কাহিনী শুনিলে আপুনি অনুপ্ৰাণিত হ'ব। সৰু সৰু কথাবোৰতেই আমি দুখী হৈ পৰোঁ, নিজকে সকলোকে দুৰ্ভাগ্যশীল বুলি আমি ভাবোঁ। হতাশ আৰু নিৰাশাই আমাক আগুৰি ধৰে, সকলো শেষ বুলি আমি আওৰাই থাকোঁ। কিন্তু এইখন অসমতে এনে কেতবোৰ ব্যক্তি আছে যাৰ হাত ভৰি চকু কাণ একোৱেই নাই, তথাপি জীৱন সংগ্ৰামত যুঁজ দিয়ে সাহস আৰু মনোবল কেতিয়াও তেওঁলোকে হেৰুৱাই নেপেলায়। এনে এজন যুৱকক লৈ আজি আমি এখন যুদ্ধ আৰম্ভ কৰিছোঁ, লখিমপুৰৰ নাওবৈচাৰ উচ্চতৰ মাধ্যমিকৰ এইজন ছাত্ৰ। আমি প্ৰথমে যুৱকজনক এবাৰ আপোনালোকক দেখুৱাব খুজিছোঁ। এই যুৱকজনৰ চাৰিটা গাঁঠি নাই, ভালকৈ খোজ কাঢ়িব নোৱাৰে, হাতৰ আঙুলি নাই, জিভাখন লৰচৰ কৰিব নোৱাৰে। কিন্তু তথাপি এই যুৱকজনে জীৱন যুদ্ধত পৰাজিত হোৱা নাই। কি কৰিব নোৱাৰে সি? সকলো কামেই কৰিব পাৰে। চাৰিটা গাঁঠি নাই, কিন্তু আপোনাৰ মোৰ দৰে সি সকলো কাম কৰিব জানে। আঙুলি নাই, তথাপিও আঙুলিৰ সহায়ত আপুনি মই যিবিলাক কাম কৰোঁ সি অনায়াসে কৰি যাব পাৰে। জিভাখন তাৰ লৰচৰ নহয়, কিন্তু আপোনাৰ মোতকৈ ধুনীয়া গান গায়। এই যুৱকজনক এবাৰ আপোনাক আমি দেখুৱাইছোঁ। আজি আসাম টকছে এই যুৱকজনক লৈ এখন যুদ্ধ আৰম্ভ কৰিছে। এই যুদ্ধ এই যুৱকজনক আমি সহায় কৰিব লাগে। এই যুদ্ধ হ'ব, যুৱকজনক আমি উদ্ধাৰ কৰিব লাগে। আহক, আপুনিও এইখনি যুদ্ধৰ সহযোদ্ধা হওক। নিশ্চয়কৈ ঋতুস্মিন শৰ্মা, সংগ্ৰাম জীৱনৰ অন্য এক নাম। এই লখিমপুৰৰ নাওবৈচাৰ এজন যুৱক আৰু হাছিনু আলম আমাৰ সৈতে আছে পোনে পোনে। আমি হাছিনু কাষলৈ গৈছোঁ, সমস্ত কাহিনীটো হাছিনুৱে আপোনালোকক ক'ব। নিশ্চয়কৈ ঋতুস্মিন শৰ্মা, সংগ্ৰাম জীৱনৰ অন্য এক নাম। এই সংগ্ৰামী জীৱনটোক বিভিন্নজনে বিভিন্ন ধৰণে উপভোগ কৰিছে, আৰু তাৰ মাজতে এনে কিছুমান মানুহ আছে যিসকলে জীৱনৰ প্ৰতিটো মুহূৰ্তত প্ৰতিটো ক্ষেত্ৰতে তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত বাধাৰ সন্মুখীন হ'বলগীয়া হৈছে। কিন্তু তথাপিও জীৱনৰ ওচৰত হাৰ মানিব নোখোজা একাংশ লোক আছে যিসকল শাৰীৰিকভাৱে বিশেষভাৱে অক্ষম। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ লখিমপুৰ জিলাৰ পহুমৰাৰ সমীপৰ নখাগৰি গাঁৱত। আৰু নখাগৰি এই অঞ্চলটোত এটা বিশেষ ঘৰত আহি উপস্থিত হৈছোঁ। এই ঘৰখনৰ এজন বিশেষ যুৱক, তেওঁৰ ওচৰত মই এই মুহূৰ্তত উপস্থিত আছোঁ। মই প্ৰতিটো ঘৰখনৰ প্ৰতিটো পৰিৱেশ প্ৰতিটো দৃশ্য দেখুৱাম, কিন্তু তাৰ প্ৰাক মুহূৰ্তত মই কৈছোঁ যে যিগৰাকী যুৱকৰ কথা আজি আমি দেখুৱাম আসাম টকছৰ দৰ্শকসকলক, যিগৰাকী যুৱক দেখুৱাম, যিজন ছাত্ৰ দেখুৱাম, তেওঁৰ দুয়োখন হাত নাই, দুয়োখন ভৰি নাই, তথাপিও তেওঁ দুয়োখন হাত ভৰি নথকাৰ পিছতো তেওঁৰ জীৱনক জয় কৰাৰ দুৰ্দান্ত হেঁপাহ, জীৱনক কিবা এটা কৰাৰ, জীৱনত কেতিয়াও হাৰ মানিব নোখোজে সেইগৰাকী ছাত্ৰই। মই সহযোগী ভিডিঅ' জাৰ্নেলিষ্টক, এই মুহূৰ্তত সেইগৰাকী ছাত্ৰক দেখুৱাবলৈ অনুৰোধ কৰিম। ৰাজ ৰহমান, পহুমৰাৰ সমীপৰ নখাগৰি অঞ্চলৰ এইগৰাকী ছাত্ৰ, নাওবৈচা হায়াৰ ছেকেণ্ডেৰী স্কুলৰ এইবাৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বাৰ্ষিকৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম দিব এইজন ছাত্ৰ মই দেখুৱাইছোঁ। দুয়োখন ভৰি নাই আৰু দুয়োখন
হাত নাই, কিন্তু তথাপি জীৱনৰ ওচৰত কেতিয়াও হাৰ মানিব নোখোজে আন দহজন ল'ৰা ছোৱালীৰ দৰে। তেওঁৰো নিত্য নৈমিত্তিক যিখিনি কাম কাজ আছে খুব সুন্দৰভাৱে সুচাৰুৰূপে কাম কাজখিনি কৰিব পাৰে। এটা কথা মই উল্লেখ কৰিছোঁ, যিখিনি কাম কাজ তাৰ ভিতৰত উল্লেখ কৰিব লাগিব, এটা মানুহৰ যিখিনি কাম কাজ থাকে, ঘৰৰ কাম কাজ থাকে, খোৱা বোৱাৰ পৰা আৰম্ভ কৰি গা ধোৱা, কুঁৱাৰ পৰা পানী তোলা, চাইকেল চলোৱাৰ পৰা গোটেইখিনি কাম, লিখা পঢ়া গোটেইখিনি কাম এইজন ল'ৰাই সুন্দৰভাৱে কৰিব পাৰে। তথাপিও কিন্তু কেতিয়াও নিজে অনুভৱ নকৰে তেওঁ যে শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম বা তেওঁৰ যে হাত ভৰি দুখন নাই। সুন্দৰভাৱে আচলতে সুন্দৰভাৱে তেওঁ গান গাব পাৰে, ছবি আঁকিব পাৰে, সমস্ত কাম কাজ কৰিব পাৰে। মই ভিডিঅ' জাৰ্নেলিষ্টক পুনৰ এইগৰাকী যুৱ ছাত্ৰক মই দেখুৱাবলৈ অনুৰোধ কৰিম। পোনে পোনে আছাম টকছত দেখুৱাইছোঁ এইগৰাকী ছাত্ৰ, লখিমপুৰৰ পহুমৰাৰ নখাগৰি অঞ্চলৰ এটা অতি দৰিদ্ৰতাই কুঁৱা কৰা এটা ঘৰৰ পৰা এই দৃশ্য দেখুৱাইছোঁ আছাম টকছৰ দৰ্শকসকলক। কিন্তু অতি পৰিতাপৰ বিষয় যে আজিলৈকে কিন্তু এইগৰাকী বিশেষভাৱে সক্ষম যুৱক বা ছাত্ৰজনক কিন্তু ৰাজ্য চৰকাৰৰ চকুত নপৰিল। মই গোটেই কথাখিনি পাতিম, তাৰ পূৰ্বে মই তেওঁৰ ওচৰত আহিছোঁ। মই প্ৰথমতে তোমাক অভিনন্দন জনাইছোঁ যে দুয়োখন হাত ভৰি নাই তোমাৰ, তথাপি তুমি জীৱনক যে জয় কৰাৰ কাৰণে চেষ্টা চলাইছা, খুব সুন্দৰভাৱে তোমাৰ যিখিনি কাম কাজ আছে কৰিব পাৰা, এই মুহূৰ্তত তোমাৰ কি অনুভৱ হৈছে? প্ৰথমে মই আছাম টকছৰ সমূহ কৰ্মকৰ্তা লগতে আছাম টকছৰ চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু আজি মোক ইমান ভিতৰুৱা অঞ্চলত বিচাৰি উলিওৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তোমাৰ যে দুয়োখন ভৰি নাই, কেতিয়াবা এনেকুৱা অনুভৱ হয়নে যে আন ল'ৰা ছোৱালীতকৈ মই ভগৱানে মোক কিয় ইমান পৃথককৈ বনালে? কেতিয়াবা তুমি হীনমন্যতাত ভোগানে নাই? হয়, মই কেতিয়াবা মানে ভাবোঁ, মোৰ লগৰীয়াবিলাকক ৰাস্তালৈ ওলাই যোৱা দেখিলে মই মনে মনে ভাবোঁ যে আজি মই তেওঁলোকৰ নিচিনা হ'ব পৰা হ'লে, তেওঁলোকৰ লগত ধুনীয়া সুন্দৰকৈ চলা ফুৰা কৰিব পৰা হ'লে, তেওঁলোকৰ লগত খেলিব মেলিব পৰাহেঁতেন বুলি মই ভাবোঁ। তেওঁলোকে মোক মানে মোক হেৰি কৰি পিনি যায়, মই ভাবোঁ তেওঁলোকে যে আজি মই এনেকুৱা হ'লোঁ কিন্তু মোতকৈ তেওঁলোক ভাল হ'ল, তেওঁলোকে এতিয়া মোক মানে মোকেই দেখাই মানে ঘূৰি ফুৰে, কিন্তু ভগৱানে মোক আজি তেওঁলোকৰ নিচিনা ভাল কৰা হ'লে, মোক কিজানি তেওঁলোকলৈ যাব পাৰিলোহেঁতেন, এনেকৈ ভাবোঁ আৰু মনত। মই কেতিয়াবা কেতিয়াবা মানে মনত ভাবোঁ, চিন্তা কৰোঁ। কিন্তু তুমি দেখোন হাত ভৰি নথকাৰ পিছতো তুমি দেখোন গোটেই যিখিনি কাম কাজ আছে ধুনীয়াকৈ কৰিব পাৰিছা, তেতিয়াহ'লে কি কি বাকী থাকিল কি? হয়, মানে এইটো মানে এটা কথা ক'বই লাগিব, যিহেতু আজি মোক ভগৱানে এনেকুৱা দিছে, ভগৱানে মোক এইবিলাক কাম চব কৰিবৰ কাৰণে মই সুবিধা কৰি দিছে, মই ভগৱানক মই মানে অশেষ হেৰি কৰোঁ যিহেতু তেওঁ আজি মোক এনেকুৱা দি পিনে শাৰীৰিকভাৱে অক্ষম দি পিনে তেওঁ মোক মানে হয় সুবিধা দিছে। হয়, নিশ্চয়কৈ সৃষ্টিকৰ্তাই সৃষ্টিকৰ্তাই তেওঁক হয়তো দুয়োখন হাত ভৰি নিদিব পাৰে, কিন্তু গোটেইখিনি কাম কৰাৰ যিখিনি সুবিধা সেইখিনি সুবিধা প্ৰদান কৰিছে, তথাপিও জীৱনৰ ওচৰত হাৰ মানিব নোখোজে এইজন ছাত্ৰই। মই তোমাৰ ওচৰত আহিছোঁ, তুমি এইবাৰ কোন ক্লাছত আছা? তুমি স্কুলত আন ল'ৰা ছোৱালীৰ দৰে সমানভাৱেই পঢ়া শুনা একেলগতে কৰা নে তোমাৰ কাৰণে পৃথক কিবা ব্যৱস্থা আছে? নাই, মই ক্লাছত সকলো একেলগে বহোঁ, তেওঁলোকৰ লগত একেলগে পঢ়ায়, মোক মানে ছাৰ বাইদেউসকলে পঢ়ায়, তেওঁলোকক যেনেধৰণে বুজায় মোকো তেনেদৰে বুজায়, আৰু তেওঁলোকক মানে যেনেধৰণে মৰম কৰে মোকো তেনেদৰে মৰম কৰে, সেইকাৰণে নিজকে কেতিয়াও দুৰ্বল বুলি অনুভৱ নকৰে। হয়, মই নিজকে দুৰ্বল বুলি অনুভৱ নকৰোঁ, যিহেতু এইটো মোৰ হ'বলগীয়া আছিলে কাৰণে আজি এনেকুৱা হৈছে, মই এইটো লৈ পিনি জীৱনত কোনো ফিল নকৰোঁ। তুমি আমি যিখিনি গম পালোঁ ঘৰুৱা কাম কাজ চব কৰি গোটেইখিনি কৰিব পাৰা, তাৰ বাহিৰেও তুমি গান আৰু কি কি কৰা? ধুনীয়া গান গোৱা বুলি গম পালোঁ, আৰু কি কি কৰা? মই গান গাওঁ, তাৰপৰা লগতে মই পাৰিলে মানে আজৰি টাইম পালে মানে মই ছবি আঁকোঁ, তাৰপৰা মই এনেই নাম চাম লেখা হেৰি কৰোঁ। এইখন হাতেৰেই গোটেইখিনি কৰা? যদি ভিডিঅ' জাৰ্নেলিষ্টে দেখুৱাব, এই দুখন হাত আচলতে দেখুৱাইছোঁ, দুখন হাত বুলিবলৈ আঙুলি বা একো নাই, কিন্তু এই দুখন হাতৰ মাজতে কলম ৰাখি পেলাই এইজন ছাত্ৰই ধুনীয়াকৈ ছবি আঁকিব পাৰে, লিখিব পাৰে, কলমৰ মাধ্যমেৰে সকলো প্ৰকাশ কৰিব পাৰে। গতিকে আপোনাৰ মোৰ মাজত কি পাৰ্থক্য থাকিব পাৰে এইজন ছাত্ৰৰ? গতিকে মই তোমাক কৈছোঁ, জীৱন যুদ্ধত কেতিয়াও হাৰ মানিব নালাগে, আগবাঢ়ি যোৱা নে কি কোৱা? হয়, মই সেইটো বিচাৰোঁ যে মই এনেকুৱা হ'লোঁ বুলি মই মানে পিছ পৰিব নিবিচাৰোঁ, মই সদায় চেষ্টা কৰোঁ আগবাঢ়ি যাবলৈ, আৰু মই আজি সৰুৰ পৰা ইমান ডাঙৰ হ'লোঁ যিহেতু মই আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত দেউতা মা তেওঁলোকে বহুত কষ্ট কৰিছে, যিহেতু এনেকুৱা আজি মোৰ
নিচিনা ল'ৰা ছোৱালী আৰু আছে, তেওঁলোকে যিহেতু মোৰ নিচিনা ইমানখিনি আগবাঢ়িব পৰা নাই, যিখিনি মানে মোৰ লগত মোৰ দেউতা মায়ে কষ্ট কৰিছে। কেতিয়াবা কেতিয়াবা দেউতা মানে মোৰ কাৰণে অকণমান হেৰি হয়, যিটো দেউতা সদায় মানে আমি সদায় আমি দৰিদ্ৰ মানুহ, সদায় কাম বন কৰি খাব লাগে, দেউতা মোৰ লগত লাগি থাকি কামত যাব নোৱাৰে, এনেকৈ চলা ফুৰা কৰি আছোঁ। দেউতা সদায় মোক স্কুলত থ'বলৈ যায়, আকৌ আনিবলৈ যায়, আকৌ আজি ক'ৰবাত মিটিং হ'লে লৈ যায় লগত, এনেকৈ দেউতাই লাগি ফুৰে মোৰ লগত দিনটো। নিশ্চয়কৈ দেখুৱালো এক কৰুণ দৃশ্য, কিন্তু এটা কথা, এইগৰাকী ছাত্ৰক এইকাৰণে আমি দেখুৱাইছোঁ আসাম টক্সৰ দৰ্শকসকলক, এইকাৰণে দেখুৱাইছোঁ বহুতে হয়তো এনেধৰণে বিশেষভাৱে অক্ষম হোৱাৰ পিছত বা হাত ভৰি নথকাৰ পিছত বহুতে কিন্তু ভিক্ষা বৃত্তিটোক বাতি লয়, তেওঁলোকে ৰাজপথত হাতত কাঁহি বাতি লয়, তেওঁলোকে ভিক্ষা বিচাৰি ফুৰে, কিন্তু তাৰ বিপৰীতে কিন্তু এটা বিপৰীত দৃশ্য, এজন অতি দৰিদ্ৰ পৰিয়ালৰ সন্তান যিজন ছাত্ৰই কিন্তু হাছিনুৰ, আমি পুনৰ আপোনাৰ কাষলৈ যাম। হাছিনুৰ, এই যুৱকজনে উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষ পঢ়ি আছে, খুব সুখ্যাতিৰে মেট্ৰিকৰ পৰীক্ষা দেওনা পাৰ হৈছে, মেট্ৰিকত তেওঁ উত্তৰবিলাক কৈ যায়, বেলেগ এজনে উত্তৰবিলাক লিখি যায় আৰু সেইদৰে তেওঁ পৰীক্ষা দিছে, খুব ধুনীয়া গান গায়, এটা ধুনীয়া গান সেই যুৱকজনৰ মুখেৰে আপোনালোকক শুনাই ল'ব খুজিছোঁ, তাৰপিছত আমি পৰৱৰ্তী অনুষ্ঠান আগবঢ়াই নিম। কিন্তু এটা ধুনীয়া গান সেই যুৱকজনে, অথচ যুৱকজনে জীৱাশ লৰাব নোৱাৰে কিন্তু। বুঝিছনে না বাকি দিন হল তগল জানোই ফুলিছে ডালে ডালে কুলিটিয়ে জানোই বিনালে বুকুর মাজত মরম নদী জানোই বাহিছে কাখতে বিচারে মনে জানোই তোমাকে যাপে দিন্দি সাম তোমারে বেজার যাপে দিন্দি সাম তোমারে বেজার আখাবুল হপি দিন ও জানোই নদী আখাবুল হপি দিন ও জানোই নদী কুবাল হত তুমি মোর বুকুরাবু তুমি মনা কাষরে যুন ওই জান তোমার সমান হব নুমুকু ওই জান তোমার বাদে আছে নুমুকু যাতে দিন দিশাঙ তোমারে বেজার আখাবুর হবি দিন ও জানোই নদী কুবার হুতর আখাবুর হবি দিন ও জানোই নদী কুবার হুতর ফুলেরে মালা গাঁথি বনুয়ারি অকল ঘরে জীবন কথা বনুয়ারি এপা ফুলেরে মালা গাঁথি বনুয়ারি অকল ঘরে জীবন কথা বনুয়ারি ময়না জানো মরমে কলি যাখা তুমি বুঝিছনে না মরমে কলি যাখায় তুমি বুঝিছনে না ওয়ে মাদুমা করি বছর যাই বাগরি তথাপিও যে নাই তোমারে সঁহারি এই যুৱকজনক আমি সহায় কৰোঁ আহক। আমি আসাম টক্স এখন যুদ্ধ আৰম্ভ কৰিছোঁ, এই যুদ্ধ হৈছে যুৱকজনক যিকোনো প্ৰকাৰে আমি উদ্ধাৰ কৰিব লাগে। এজন শুভাকাংক্ষীয়ে ফোন কৰিছে, আপুনি কোনে কৈছে, ক'ৰ পৰা কৈছে আৰু আপুনি কি ক'ব খুজিছে? হয়, মই ধূপধৰা ধানভৰিৰ পৰা কৈছোঁ। হয়, মই আলি আহমেদ। হয়, মই এই যুৱকজনৰ অৱস্থা দেখা বেয়া লাগিছে, অসমত ধৰক আপোনালোকৰ আসাম টক্সৰ এনেকুৱা অসম ল'ৰা ছোৱালী দেখুৱাৰ কাৰণে আমি নথৈ আনন্দিত হৈছোঁ। প্ৰথমতে আপোনালোকৰ আসাম টক্সকে ধন্যবাদ জনাইছোঁ। দ্বিতীয়তে এই ল'ৰাজনক মই
সাধাৰণ হিচাপে 500 টকা এটা অনুদান দিম বুলি ভাবিছোঁ। ধন্যবাদ, একাউণ্ট নম্বৰ পালে মই ধন্যবাদ জনাইছোঁ। আমি এই যুৱকজনক অকণমান ভিডিঅ' এটা দেখুৱাই আছোঁ, ইমান ধুনীয়া গান গালে যুৱকজনে। হাত নাই, হাতৰ আঙুলি নাই, দুয়োটা ভৰিৰ গাঁঠি নাই, আঁঠুৰ পৰা ভৰি নাই, জীৱাখনে লৰচৰ কৰিব নোৱাৰে, কিন্তু তৎসত্ত্বেও ইমান ধুনীয়া গান গালে। এই অকম এই যুৱকজনৰ মুখত আমি আৰু গান শুনিম। এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ। আমাৰ এই যুদ্ধ এই যুৱকজনক যিকোনো প্ৰকাৰে উদ্ধাৰ কৰিব লাগে।